পিতৃ মাতৃৰ স্নেহ চিৰযুগমীয়া কৰাৰ লগতে পিতৃ মাতৃৰ স্মৃতি সজীৱ কৰি ৰাখিছে শিৱসাগৰ জিলাৰ এজন আদৰ্শৱান পুত্ৰই। নিজে সজা ঘৰটো মাতৃৰ নামত উচৰ্গা কৰি মাতৃৰ স্নেহৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে ব্যক্তিজনে। শিৱসাগৰ জিলাৰ ঐতিহাসিক গড়গাঁৱৰ সোণপুৰা পানীদুৱাৰৰ কাষতে থকা তেল আৰু প্ৰাকৃতিক গেছ নিগমৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী নৱশ্যাম মেছে প্ৰয়াত মাতৃৰ স্মৃতি নিজ ঘৰখনত সজীৱ কৰি ৰাখিছে। মাতৃ পদুমী মেছৰ স্মৃতি সজীৱ কৰি ঘৰৰ সন্মুখত থকা ব্যৱসায়িক প্ৰতিষ্ঠানখন মাতৃৰ নামেৰে নামাকৰণ কৰাৰ উপৰিও বাসগৃহৰ সন্মুখত মাতৃ পদুমী মেছৰ ফটো ওলোমাই ৰাখিছে। বাসগৃহটোৰ প্ৰতিটো কোঠালীৰ মুখত মাতৃৰ ফটো লগোৱাৰ লগতে প্ৰাৰ্থনা গৃহটো ওলোমাই ৰাখিছে মাতৃৰ ফটো। দৈনিক পুৱা গধূলি নামঘৰত পূজা অৰ্চনা কৰাৰ সমান্তৰালভাৱে মাতৃৰ ফটোখনৰ সন্মুখতো বন্তি প্ৰজ্বলন কৰে নৱশ্যাম মেছে। এসময়ত ছালবেৰ ওলি যোৱা এটি জুপুৰিত বাস কৰিছিল নৱশ্যাম মেছৰ পৰিয়ালটো। দুৰ্ভগীয়া মাতৃয়ে জুপুৰিটো ডাঙৰ দীঘল কৰিলে দহটাকৈ সন্তানক। আনৰ ঘৰত কাম বন কৰি ভূই ৰুই দিন হাজিৰা কৰি পিতৃহীন ল'ৰা ছোৱালীকেইটাক দুবেলা দুমুঠি খুৱাই পঢ়াই মানুহ কৰিলে। এই জুপুৰিটো সুযোগ্য সন্তান নৱশ্যাম মেছে পিছলৈ অট্টালিকা ৰূপ দিলে। কিন্তু অতীত জীৱনৰ তিতা মিঠা আৰু এৰাব নোৱাৰা স্মৃতি জড়িত থকা মাতৃৰ সেই জুপুৰিটোক মানসপটত সজীৱ কৰি ৰখাৰ মানসেৰে অট্টালিকাটোৰ শিখৰত ডাঙৰ ডাঙৰকৈ লিখি ৰাখিলে ইয়াত এটা জুপুৰি আছিল। আমিতো ভগৱানতকৈ আগত আমি পিতৃ মাতৃক পুজিব লাগে মোৰ মতে, কিয়নো পিতৃ মাতৃ নহ'লে আমি আজি সংসাৰ দেখি নাপাওঁ। আৰু তেওঁবিলাকে আমাৰ কাৰণে যিটো কষ্ট কৰে সেই কষ্টটো মূল্য আমি কোনো কেইবাটা জন্মও আমি বুজিব নোৱাৰোঁ তাৰ মূল্য। মই ভাবোঁ মা দেউতাক অৱজ্ঞা কৰা মানুহখিনিৰ নিচিনা মহাপাপী দ্বিতীয়জন নাই বুলি ভাবোঁ মই। বুদ্ধুগ্ৰ জ্বলাওঁতে ধৰক অকণমান কিবা মনতে কিবা হেৰি হ'ল, দেৰি হ'ল, হেৰি হ'ল, তেতিয়া মোৰ দিনটো ভালেই লাগি নাথাকে। মাক স্মৰণ নকৰাকৈ ওলাই যাওঁতে যদি তেওঁক স্মৰণ কৰি ওলাই নাযাওঁ, আৰু এইটো ঠিক, তেওঁক স্মৰণ কৰি ওলাই গ'লে বিপদত মই আজিলৈকে পৰা নাই আৰু নপৰোঁ কেতিয়াও। জুপুৰিটোতে আমাৰ গোটেই অতীতবিলাক সোমাই আছে, সেই খাতিৰে সেইটো মই তেনেকৈ লিখিছোঁ। যি সময়ত একাংশ লোকৰ অৱনমিত মানসিকতাৰ বাবে পিতৃ মাতৃক বৃদ্ধাশ্ৰমত থবলৈ আৰম্ভ কৰিছে, সেই সময়তে নৱশ্যাম মেছৰ এই মাতৃ স্নেহে উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে সমাজত। নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপোৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।